পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে যে তেজপুৰৰ যথেষ্ট ব্যক্তিয়ে তেখেতে ভোট প্ৰদান কৰিবলৈ আহিছে আৰু মই এই মুহূৰ্তত এটা দৃশ্য দেখাব বিচাৰিছোঁ এয়া হুইল চেয়াৰৰ ব্যৱস্থা কৰা হৈছে যাতে বিশেষভাৱে সক্ষম বা জ্যেষ্ঠ ব্যক্তি যদি আহে তেতিয়া তেখেতসকলেও ভোট প্ৰদান কৰিব পাৰিব আৰু ইতিমধ্যে এটা দৃশ্য দেখুৱাইছোঁ মোৰ সতীৰ্থ অমৰে দেখুৱাই আছে আৰু ইতিমধ্যে এই প্ৰান্তত এটা ভ্ৰাম্যমান ভোট কেন্দ্ৰৰ ব্যৱস্থা কৰা হৈছে যিটো প্ৰান্তলৈ আচলতে বিভিন্ন গৰাকী ব্যক্তি আহিছে আৰু প্ৰথমতে আমি যি দীঘলীয়া শাৰী সেই শাৰীৰ ওচৰলৈ যাব বিচাৰিছোঁ যথেষ্ট ব্যক্তি সমাগম হৈছে পুৱাৰে পৰা আচলতে তেখেতসকলৰ যিসমূহ ভোটাধিকাৰ সেই ভোটাধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে সকলো ওলাই অহা পৰিলক্ষিত হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব আৰু নিজৰ প্ৰাৰ্থীগৰাকীক আচলতে এইবাৰ জয়ী কৰাবলৈ মনৰ যি প্ৰাৰ্থীগৰাকী মন পচন্দৰ সেই প্ৰাৰ্থীগৰাকীক জয় কৰাবৰ বাবে সকলো ওলাই অহা পৰিলক্ষিত হৈছে আৰু সকলোৰে মুখত যদি এটা মন কৰে তেতিয়াহ'লে সামাজিক দূৰত্ব আৰু মাস্ক পৰিধান কৰা পৰিলক্ষিত হৈছে বাইদেউ আপুনি কেইটা বজাৰ পৰা লাইন পাতি আছে ভোটদাতা ৰাইজৰ মনৰভাৱ আৰু এটা সামগ্ৰিক পৰিৱেশটো দেখুৱাবৰ বাবে অনুৰোধ জনাইছো আচলতে যথেষ্ট ব্যক্তি সমাগম হৈছে পৃথকে পৃথকে মহিলাৰ বাবে শাৰীৰ ব্যৱস্থা কৰা হৈছে পুৰুষৰ বাবে শাৰীৰ ব্যৱস্থা কৰা হৈছে বিশেষভাৱে সক্ষম লোক আছে তেখেতসকলৰ বাবে হুইল চেয়াৰৰ ব্যৱস্থা কৰা হৈছে মুঠৰ ওপৰত সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যিহেতু এইবাৰ কভিডৰ বিষয়ে আহি পৰিছে গতিকে কভিডৰ ক্ষেত্ৰতো যথেষ্ট সতৰ্ক হৈ আছে প্ৰশাসনৰ তৰফৰ পৰা চেনিটাইজাৰ ব্যৱহাৰ কৰিবলৈ দিয়া হৈছে লগতে সকলোৱে যাতে মাস্ক পৰিধান কৰিহে ভোটদান প্ৰদান কৰিব পাৰে তাৰ কাৰণেও ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত আৰু এগৰাকী ব্যক্তিৰ পৰা মনৰ ভাৱ জানিব বিচাৰিম দাদা আপুনি যিহেতু আজি নিজৰ অধিকাৰ সাব্যস্ত কৰিব যিহেতু এই আপুনি কি ক'ব বিচাৰে যে আন সকল ব্যক্তিয়েও নিজৰ অধিকাৰটো সাব্যস্ত কৰাৰ ক্ষেত্ৰত কি ক'ব বিচাৰে এইটো মানে এইটো নিৰ্বাচন প্ৰক্ৰিয়াত চবেই অংশ ল'ব লাগে যাৰ যাৰ ই আছে ভোটৰ নামত আছে এইটো গণতন্ত্ৰৰ কাৰণে আমাৰ ই দৰকাৰ এইটো সেইটো কথা আপোনাৰ ঘৰ মোৰ ঘৰ ইয়াতে গাৰণপতি হয় আপোনালোকৰ এইবাৰ যিহেতু এই সমষ্টিৰ পৰা যথেষ্ট লোকে যথেষ্ট বিতৰ্কও হৈছিলে যথেষ্ট প্ৰতিদ্বন্দ্বিতামূলক এখন যুঁজ হ'ব বুলি ভাবিছে গতিকে কিমানজন ব্যক্তিয়ে এই অঞ্চলটোৰ পৰা প্ৰতিনিধিত্ব কৰিছে এইবাৰ প্ৰতিনিধিত্ব আগবঢ়াইছে নাই এই অঞ্চলটোৰ পৰা নাই তেজপুৰ সমষ্টিৰ পৰা আগবঢ়াইছে আমাৰ বিভিন্ন পাৰ্টিয়ে হা দেখা যাওক কি হয় এইটো কথা ব্যক্তিগতভাৱে মই কাকো ক'ব নোৱাৰোঁ এইটো কথা থেংক ইউ আৰু এই মুহূৰ্তত মোৰ সতীৰ্থই দেখুৱাই আছে আৰু যদি মই সেই সামগ্ৰিক পৰিৱেশ সম্ভৱ হয় সেই দৃশ্যাংশ দেখুৱাইছোঁ কেৱল মহিলাৰ আমি যদি শাৰীটো চাওঁ যেনে কেমেৰাৰ লেন্সেৰে যিমান দূৰলৈকে ঢুকি পায় সিমান দূৰলৈকে আচলতে ব্যক্তি সমাগম হোৱা পৰিলক্ষিত হৈছে আৰু ইগৰাকীৰ পিছত আন এগৰাকী ব্যক্তি আছে প্ৰশাসনৰ লোকসকল যথেষ্ট সতৰ্ক হৈ আছে মোৰ সতীৰ্থক বাওঁফালৰ যি দৃশ্য সেই দৃশ্য দেখুৱাবৰ বাবে অনুৰোধ জনাইছোঁ ইতিমধ্যে ইয়াত জিলা প্ৰশাসনৰ ব্যক্তি উপস্থিত হৈছে সেই জিলা প্ৰশাসনৰ তৰফৰ পৰা সম্পূৰ্ণ ধৰণে সকলো ব্যৱস্থা নিৰীক্ষণ কৰি ৰখা হৈছে কোনো ধৰণৰ যাতে বিক্ষিপ্ত ঘটনা সংঘটিত নহয় তাৰ বাবে তেখেতসকলে যথেষ্ট সতৰ্ক হৈ থকা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত এছপি আছে আমাৰ সৈতে আৰু তেখেতৰ সৈতে যদি সম্ভৱ হয় আমি যোগাযোগ স্থাপন কৰিব বিচাৰিম আৰু সকলোৱে আচলতে ইয়াত প্ৰশাসনৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে আপুনি কেনেধৰণৰ আজি যিহেতু নিৰ্বাচন অনুষ্ঠিত হৈছে গতিকে নিৰ্বাচনৰ ক্ষেত্ৰত কি কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আপোনালোকৰ পৰা কি কি ধৰণৰ বিষয় চোৱা হৈছে আমাৰ পুলিচ ডিষ্ট্ৰিক্টত ইয়াত 1257টা পুলিং ষ্টেচন আছে যদিও আমাৰ চতিয়া আমাৰ ডি অ'ৰ আণ্ডাৰ ডি চিৰ আণ্ডাৰ এটা পুলিং ষ্টেচনটো 67 আমাতকৈ বেছি আমাৰ ইয়াত 5টা কনষ্টিটুৱেঞ্চিৰ যি 265 মানে 265টা চেঞ্চিটিভ পুলিং ষ্টেচন আছে আমি সকলোতে লোকেশ্যনতে আমি পুলিচ আৰু চি এ পি এফৰ প্ৰেজেঞ্চটো এনচিউৰ কৰিছোঁ আৰু এতিয়ালৈকে সকলো শান্তিপূৰ্ণই আছে যোৱা ৰাতিও শান্তিপূৰ্ণই আছিলে আমাৰ সকলো পুলিং ষ্টেচন এৰিয়া আমি ভাবোঁ যে নিকা আৰু শান্তিপূৰ্ণ ইলেকশ্যন আমি কৰিবলৈ সক্ষম হ'ম
হয় এটা কথা উল্লেখ করব লাগিব সকলে আশা করেছে যাতে নিকা আর এখন শান্তিপূর্ণভাবে আজি ভোট প্রদান সম্পূর্ণ হয়ে যায়। ইতিমধ্যে কেবাগৰাকীও প্রার্থীয়ে এইবার তেজপুরের যে বিধানসভা সমষ্টি আছে সেই বিধানসভা সমষ্টির পর প্রার্থিত্ব আগবহা পরিলক্ষিত হয়েছে আর পুয়ারপরা প্রতিটি ভোট কেন্দ্র তেজপুরের প্রতিটি ভোট কেন্দ্র যথেষ্ট ব্যক্তি সমাগম হওয়া পরিলক্ষিত হয়েছে। আমি এই মুহূর্তে দেখাই আছো সামগ্রিক পরিবেশ আর কেতবোর নিরাপত্তার ক্ষেত্র যাতে কোনো ধরনের ত্রুটি রয়ে না যায়, নিরাপত্তার ক্ষেত্র যাতে কোনো ধরনের তেখেতসকলের বাধা হয়ে নরয় তেনে ধরনের ক্ষেত্র যথেষ্ট মন করা পরিলক্ষিত হয়েছে। প্রশাসন সাজু হয়ে আছে, CRPFর ব্যক্তি সাজু হয়ে আছে, জেলার প্রশাসনের ব্যক্তি উপস্থিত হওয়া পরিলক্ষিত হয়েছে। আর এই মুহূর্ত মই তেজপুরের একটা গুরুত্বপূর্ণ ভোট কেন্দ্রের শেহতিয়া দৃশ্য দেখাই আছো আর আমি এই মুহূর্ত টাইমেটর দর্শক সকলক সেই দৃশ্য দেখাই আছো আর তেজপুর একাডেমির পর সেই দৃশ্য দেখাই আছো। আর মূল সত্যি সতীর্থ আছে অমল আছে তেজপুরের সাংবাদিক আর যেহেতু ইয়াত যথেষ্ট ভোট কেন্দ্র আছে, কিমান ভোট কেন্দ্র আছে আর কিমান প্রার্থীয় প্রার্থিত্ব আগবাইছে এইবার নির্বাচনত কি কব? এতিয়ালৈকে আমাৰ তেজপুৰত বিশেষভাৱে চাৰিগৰাকী প্ৰাৰ্থীৰ মাজতে বিশেষ ইয়াত প্ৰতিনিধিত্ব হ'ব। ৰাজ্য দলৰ আছে অলক নাথ, অসম জাতীয় পৰিষদৰ পৰা প্ৰতিনিধিত্ব কৰিছে তেখেত জানমণি বৰা, তাৰপিছত কংগ্ৰেছৰ পৰা কৰিছে অনুজ কুমাৰ মেচ আৰু বিজেপি মিত্ৰজোঁটৰ ফালৰ পৰা আছে পৃথিৱী ৰাজভা। এই চাৰিগৰাকী বিশেষ প্ৰাৰ্থী কেন্দ্ৰ কৰি ইয়াত প্ৰতিনিধিত্ব হোৱা পৰিলক্ষিত হৈছে আৰু এইকেইজনৰ মাজতে বিশেষভাৱে ইয়াৰ মূল যুঁজখন হ'ব। যেহেতু এবার অগবর যেগুলো মৃণামন গোস্বামী তখন প্রার্থীর বঞ্চিত করলে তখন বদলি হারিত পৃথিবীরাজ আভাস দিয়া হয়েছে আর তখন তখন আর বিশেষভাবে এই চারিগুলো প্রার্থীর নির্ভর করব এবার ইয়ার তেজপুরের মূল যুজখন।